দুয়োটা ভ্যাকসিন নোলোৱা লোকৰ ক্ষেত্ৰত কঠোৰ চৰকাৰ। দুটা ভ্যাকসিন নোলোৱা লোক এতিয়া অসামাজিক, কাৰ্যত সামাজিকভাৱে নিষিদ্ধ ঘোষিত তেওঁলোকক। আপুনি কোভিডৰ দুয়োপালি ভ্যাকসিন লৈছেনে? যদিহে লোৱা নাই তেন্তে আপুনি নিশ্চিতভাৱেই সন্মুখীন হ'ব এক প্ৰকাৰ লকডাউনৰ। ঘৰতেই সোমাই থাকিব লাগিব আপুনিও। যদি আপুনি ডাবল ভেকচিন লোৱা নাই তেনেহ'লে ঘৰতেই আপুনি লকডাউন হৈ থাকিব লাগিব, কিয়নো ডাবল ভেকচিন নহ'লে আপুনি ঘৰৰ পৰা ওলাই যাব নোৱাৰে, আপুনি ৰাজপথতো চলা ফুৰা কৰিব নোৱাৰে, চিকিৎসালয়ৰ বাদে আপুনি ক'লৈকে যাব নোৱাৰে। ডাবল ভেকচিনৰ চাৰ্টিফিকেট আপোনাৰ বাবে জৰুৰী, আৰু সেইবাবেই বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ যিসমূহ শ্বপিং মল আছে সেই শ্বপিং মলসমূহতো বিশেষ ব্যৱস্থা লোৱা হৈছে, আঁৰি দিয়া হৈছে ফলক। অংশগ্ৰহণ কৰিব নোৱাৰিব কোনো সামাজিক কামত, কাৰ্যত হাত ভৰি বন্ধা থাকিব আপোনাৰ। হয়, আমি ক'ব বিচাৰিছোঁ শনিবাৰৰ পৰা কাৰ্যকৰী ন' ভেকচিন ন' এণ্ট্ৰিৰ কথা। যিসকলে দুই পালি ভেকচিন লোৱা নাই তেওঁলোকক আমি আজি 15 তাৰিখৰ পিছৰ পৰা আমি কোনো ৰাজহুৱা কোনো স্থানত প্ৰৱেশ আমি নিষিদ্ধ কৰিছোঁ। কেৱল হস্পিটেললৈহে যাব পাৰিব, হস্পিটেলৰ বাহিৰে সকলো চৰকাৰী অনুষ্ঠান, বেচৰকাৰী অনুষ্ঠান, ৰাজহুৱা অনুষ্ঠান সকলোৰ পৰা তেখেতসকল বিৰত থাকিব লাগিব। নতুন SOP অনুসৰি ডাবল ভেকচিন নোলোৱা লোকক চৰকাৰী কাৰ্যালয়কে ধৰি শ্বপিং মল তথা ৰেষ্টুৰেণ্টত প্ৰৱেশৰ ক্ষেত্ৰত প্ৰতিবন্ধকতা আৰোপ কৰা হৈছে। এই ক্ষেত্ৰত তৎপৰ মহানগৰীৰ প্ৰায়সমূহ শ্বপিং মল। মলসমূহত এইদৰেই পৰীক্ষা কৰা হৈছে দুয়োটা ভেকচিন লোৱাৰ প্ৰমাণ পত্ৰ। সেইটো নতুন SOP আহিছে আৰু সেইটো ভালে SOP হয়, সেইটো স্প্ৰেড কোভিড স্প্ৰেডটো ৰেষ্ট্ৰিক্ট কৰে। এণ্ড সবটো ডাঙৰ বস্তু হ'ল আমাক কাষ্টমাৰো বহুত ইয়ে কৰিছে, মানে হেল্প কৰিছে এইটো মেইনটেইন কৰিবৰ কাৰণে। আৰু আমি এইটোৱে জনাওঁ, যোনে কাষ্টমাৰ যোনে মানুহে এটা ড'জ কিবা ড'জ লোৱা নাই যদি প্লিজ সেইটো লৈ লওক, আৰু সেইটো মানে স্প্ৰেডটো ৰখিলে আমাৰে ভাল। যিবিলাকে মাস্ক পিন্ধা নাই তেওঁলোকক আমি কৈছোঁ যে মাস্ক পিন্ধিব লাগিব, মাস্ক নহ'লে আমাৰ ইয়াতে এণ্টিবৰ্ণ আছে, প্ৰৱেশ কৰিব নোৱাৰিব। ভেকচিন যদি ডাবল ভেকচিনেট হৈছে তেওঁলোকে ডাবল ভেকচিনেট হ'লে তেওঁলোকে ID প্ৰুফ দেখাব, ভেকচিনেট চাৰ্টিফিকেট দেখাব, মলত প্ৰৱেশ কৰিব পাৰিব, আৰু যদি নোৱাৰে তেতিয়াহ'লে তেওঁলোকক মলৰ পৰা যাবলৈ দিয়া হৈছে। এক্সুৱেলি খুব এইটো সুন্দৰ পদক্ষেপ, যদি আমি বেমাৰটোক এতিয়াই সীমিত কৰিব পাৰোঁ হয়তো আমি থাৰ্ড ৱেভটো এতিয়া ৰখাব পাৰিম। চ' সেইটো কাৰণে চৰকাৰে আমাক যিখিনি নীতি নিৰ্দেশনা দিছে চ' আমিও 100% এইখিনি ফুলফিল কৰিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু ডাবল ভেকচিন নোহোৱাকৈ সোমাব নোৱাৰে ভিতৰলৈ, এইখিনি ব্যৱস্থা আমি কৰা হৈছে। সোমাওঁতে আমি তেওঁলোকক চেক কৰিম, তেওঁলোকৰ ওচৰত চাৰ্টিফিকেট আছে কি নাই, তেওঁলোক দেখাৰ পাছতে আমি তেওঁলোকক এণ্ট্ৰি কৰিব দিম। শ্বপিং মলত আঁৰি দিয়া হৈছে ফলক, কঠোৰ হৈছে অন্যান্য বাণিজ্যিক প্ৰতিষ্ঠানসমূহো। বহু গ্ৰাহক উভতি যাবলগীয়া হৈছে বিমুখ হৈ। ইয়াৰ বিপৰীতে কাল কৰোণাৰ কৰাল গ্ৰাসৰ সময়তেই চৰকাৰৰ এই পদক্ষেপক একেমুখে আদৰণি জনাইছে এইসকল সচেতন ৰাইজ তথা গ্ৰাহকে। চাওক, এইটো জনস্বাস্থ্যৰ ক্ষেত্ৰত মানে এইটো এটা ভাল সিদ্ধান্ত, কাৰণ সকলোৱে যেতিয়া ভেকচিনেটেড হ'ব ডেফিনেটলি সংক্ৰমণৰ যিটো মানে আমাৰ আশাটো মানে আমি ডেফিনেটলি কমি যাব, তো আমি এটা সহায় পাম। আচ্ছা কৰে কি মতলব এণ্ট্ৰি কৰে সবকে লিয়ে চেফ হে। আচ্ছা, এইটো ক'বলগীয়া ঠিকেই আছে, বৰ্তমান যিটো ব্যৱস্থা লৈছে চৰকাৰে ভাল ব্যৱস্থাই লৈছে, মই ভাবোঁ চলাই নিয়াটোৱেই বেটাৰ হ'ব। এইদৰেই ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে মহানগৰীটো কাৰ্যকৰী হ'ল ন' ভেকচিন ন' এণ্ট্ৰি কাৰ্যসূচী। এইদৰে আপুনিও কোভিডৰ দুইপালি ভেকচিন লৈ পৰিচয় দিয়ক এগৰাকী দায়িত্বশীল নাগৰিকৰ।
ক্যামেরাত কালিদাসর হইতে আইনুলর সহযোগত দিব্যজ্যোতি কলিতা আর ইমরান হুসেইনর রিপোর্ট DY 365।